নমস্কাৰ মোৰ এই বিশেষ ভিডিঅটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি হৈছে আহিন মাহৰ শেষৰটো দিন অৰ্থাৎ আজি হৈছে কাতি বিহু কাতি বিহুটো আচলতে কৃষি কৰ্মৰ লগত জড়িত অত্যপ্ৰতভাৱে জড়িত থকা এটা উৎসৱ আমাৰ মনৰ উৎসৱ আমি সকলোৱে মিলি পালন কৰিব লাগে আৰু এই দিনটোত আচলতে প্ৰতিঘৰ মানুহেই আচলতে পৰিষ্কাৰ পৰিচ্ছন্নতাৰে থাকে আৰু সেইকাৰণে আমাৰ মায়ে আচলতে অলপমান আগতেই এইখিনি চাফ চিকুণ কৰি থৈছে এটা উদ্দেশ্য চাফ চিকুণ কৰি ঘৰ দুৱাৰ ৰাখিলেহে বোলে লক্ষ্মী মাৰ আগমন ঘটে তো এইখিনি আমাৰ এইখিনি আমাৰ ৰেডি আছে এইখিনি বাঁহৰ এইখিনি বাঁহৰ বাঁহৰ খুঁটিখিনি আৰু সেইখিনি হৈছে ঔটেঙাৰ বাকলি আৰু আজি আমি কেনেদৰে কাতি বিহু পালন কৰিম কেনেকৈ কি কি কৰিম সকলোখিনি বস্তু দেখুৱাম আৰু আমাৰ আচলতে ৰাজবংশীত যিটো আমাৰ ঘৰুৱা আচলতে ঘৰুৱা যিটো ভাষা আমাৰ ৰাজবংশীত কাতি বিহুটোক আচলতে কাতি গাচা বুলি কোৱা হয় আৰু আমি কেনেদৰে পালন কৰোঁ সেইখিনি আপোনালোকক দেখুৱাম চাই থাকিব ভিডিঅ'টো যাম এতিয়া পথাৰলৈ আৰু এইফালে আমাৰ সকলোখিনি কাম নিকা হৈছে বাৰু সকলোখিনি শেষ হৈছে ঘৰৰ কাম বাকী এতিয়া যাম মই পথাৰলৈ কিয়নো পূৰ্বপুৰুষৰ নিয়ম অনুসৰি আচলতে পথাৰলৈ যাব লাগে কিয়নো যদি পথাৰলৈ যাওঁ আচলতে এবাৰ যদি আমাৰ মানে যিখন খেতিপথাৰ সেইখনক যদি আমি দেখা দিওঁ আচলতে শস্যৰ যিগৰাকী দেৱী তাৰমানে লক্ষ্মী মা তেওঁ আচলতে গৃহস্থ আছে বুলি জানি লয় আৰু এইটো কথা মই কোৱা নাই দেই এইটো আচলতে মই পূৰ্বপুৰুষৰ নিয়মৰ কথাহে কৈছোঁ আহিলোঁ আজি এইবাৰ আহিলোঁ আমি পথাৰত আমি দুজনী আচলতে পথাৰত আহিছোঁ আৰু ইয়ালৈ এয়া হৈছে ঔটেঙাৰ বাকলিৰ ছাগী আৰু এইফালে মোনাত কি আছে কি এইফালে মনাত আছে বেখনত আছে গামোচা তাৰপাছত তেল আছে আৰু চাওক এইখনেই হৈছে আমাৰ পথাৰ এইখনেই এইখনেই হৈছে আমাৰ পথাৰ এইফালে প্ৰায় অলপমান এই এইখিনি এইখিনি মানত আমাৰ ধাননি পথাৰখন এইখিনি দেখিছে খুব ধুনীয়া সুন্দৰ হৈ আছে মাত্ৰ আমি চাবলৈহে আহিছোঁ আৰু অলপ পাছত আমি তাৰমানে আকাশ বন্তি দিম এই যে দেখিছে ঔটেঙাৰ বাকলিৰ চাকিটো আৰু এতিয়া মাত্ৰ আমি থালনি পথাৰখন চাবলৈহে আহিছোঁ আমি দুয়োজনে আচলতে আৰু অলপ পিছত যেতিয়া সন্ধিয়া টাইম হয় তেতিয়াহে আচলতে আমি এই চাকিটো দিবলৈ আহিম আমি এতিয়া পথাৰৰ পৰা ঘৰলৈ গৈ আছোঁ আৰু ঘৰত যিখিনি নিয়ম নীতি কৰি আকৌ আমি পথাৰলৈ আহিম আকাশ বন্তি দিবলৈ আৰু এইফালে পথাৰত সকলো মানুহখিনি আহিছে আমি অলপমান পাছত এই ঘৰলৈ গৈ নিয়ম নীতিখিনি কৰি আকৌ আহিম পথাৰলৈ মোৰ লগত মামা আছে মামাই অলপমান থুলমূলকৈ ক'ব দে কাতি বিহুৰ বিষয়ে অলপমান কি কি কৰিলোঁ কি কি নকৰিলোঁ আৰু কি কি কৰিম কি কি নকৰিম সেইখিনি কথা মামাই ক'ব থুলমূলকৈ তো সকলোকে নমস্কাৰ জনাইছোঁ মই দেৱজিত বৰ্মন আপোনালোকে চাই আছে এ এম ডি অশ্ৰম অফিচিয়েল ভাগিনৰ চেনেল ফনজিত বৰ্মন তো এইটো ভিডিঅ' আপোনালোকক খুব এটা সুন্দৰ এটা ভিডিঅ' দি আছে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু খুব ভাল লগা পৰিৱেশ আজি যিহেতু কাতি কেঁচা আমাৰ কচ ৰাজবংশী জনগোষ্ঠীসকলে কাতি গাচা বুলি কয় কাতি বিহুক ত' আজি যিটো নিয়ম নীতি আমিও খুব ইমান দূৰ নাজানো কিন্তু যিখিনি জানো যে আজিৰ দিনটোত আচলতে লক্ষী দেৱীক আৰাধনা কৰি মানে প্ৰাৰ্থনা কৰি ঘৰৰ চাৰিওফালে কুঁৱা তাৰপিছত ঘৰৰ পিছফালে বাৰীত তো মন্দিৰত এনেকৈ চাকি দিয়া হয় আৰু ঔটেঙাৰ চাকি থাকে দিয়া আৰু পথাৰতো ঠিক ব্যতিক্ৰম নহয় পথাৰতো ঔটেঙাৰ চাকি দিয়া হয় আমি ঔটেঙাৰ চাকি হয়তো অলপ পিছতে দিব ফুটেজ আপোনালোকক দেখুৱাব তো ঔটেঙাৰ চাকি দিয়াৰ মূল কাৰণটো হৈছে কি ঔটেঙাৰ চাকিত যে এইটো চাকিটো দি তাতে প্ৰাৰ্থনা কৰা হয় যে এইটো অনাগত দিনসমূহ যিখিনি খেতিখিনি যিটো উঠি আছে তো খেতিত যাতে কোনো পোক পৰুৱা বা বেমাৰ আজাৰে অনিষ্ট নকৰে আৰু খেতিৰ পৰা ভালকৈ চপাই লৈ যাব পাৰে ঘৰত সেইখিনি প্ৰাৰ্থনা কৰা হয় আৰু সেইখিনি আৰু পথাৰৰ নিয়ম নীতিখিনি শেষ হ'ল আৰু এতিয়া আকৌ আমি ঘৰলৈ যাম কিছুমান কিছুমান বস্তু দেখুৱাই যাম আৰু পথাৰখিনিতো শেষেই হ'ল আৰু ঘৰৰখিনিও অলপমান আছে বাকী সেইখিনি হ'লে হৈ যাব দে এবাৰ কৰ দাদা Del, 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 del Nukur sawah jati juta Amar sawah hiani hiltah ah, Ha, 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 ha Del, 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 del sawah jati juta Amar sawah hiani hiltah ini hmm. নিয়ম নীতিখিনি শেষ করে আসল অবশেষত এই ভিডিওটি ইমানতে সমাপ্ত করম আৰু কিছু আসল কম সময়ের ভিতর এই ভিডিওটি করল কিছু নিয়ম নীতি দেখাব কিবা কিনা ফুলভ্রান্তি ইয়াতে দেখিছে মোট কিবা ফুল ফুলভ্রান্তি দেখিছে ক্ষমা কৰি দিব নিজের বল আর যদি ভাল লাগিছে লাইক করব কমেন্ট করব শেয়ার করব আর সাবস্ক্রাইব করবলে না ধন্যবাদ